নমস্কাৰ বন্ধুসকল, ক্লাছ নাইনৰ হাফ ইয়েল এক্সামত আহিব লগা মেথছৰ প্ৰতিটো পাঠৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবোৰৰ ভিডিঅ' বনোৱা হৈছে। আৰু আজি আমি এই ভিডিঅ'টোত মেথছৰ দ্বিতীয়টো লেচন বহুপদৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাকৰ বিষয়ে আলোচনা কৰিম। আগতে সংখ্যা প্ৰণালীৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাকৰ ভিডিঅ' বনোৱা হৈছে, গতিকে সেই ভিডিঅ'টো মোৰ চেনেলত গৈ চাব পাৰিব। আৰু বাকী পৰীক্ষাত আহিবলগীয়া লেচনবিলাকৰ ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাকৰ বিষয়ে জানিবলৈ মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি এই ভিডিঅ'টো সম্পূৰ্ণ চাওক। হাফ ইয়েলি এক্সামত আহিবলগীয়া ইম্পৰ্টেণ্ট কুৱেশ্যনবিলাক হ'ল এনেধৰণৰ। এক নম্বৰ প্ৰশ্ন, 3x+1 বহুপদটোৰ শূন্য নিৰ্ণয় কৰা। ফাইণ্ড দ্য জিৰ' অফ দ্য পলিনমেল 3x+1। এই কুৱেশ্যনটো 2016 চনৰ হাফ ইয়েলি এক্সামত আহিছিল। দুই নম্বৰ প্ৰশ্ন, 3x-2+5x³-2x² মাত্ৰা লিখা। ৰাইট দ্য ডিগ্ৰী অফ 3x-2+5x³-2x² আৰু এই কুৱেশ্যনটো আমাৰ 2005 চনৰ হাফ ইয়েলি পৰীক্ষাত আহিছিল। নেক্সট কুৱেশ্যন হ'ল কুৱেশ্যন নম্বৰ 3, যে px=2x+5 বহুপদটোৰ শূন্য নিৰ্ণয় কৰা। ফাইণ্ড দ্য জিৰ' অফ দ্য পলিনমেল px=2x+5। এই কুৱেশ্যনটো আমাৰ 2015 চনত আহিছিল। ইয়াৰ পিছৰ প্ৰশ্ন আছে যে x=1 হ'লে 5x²-3x+7=what? ইফ x=1, 5x²-3x+5=what? পাঁচ নম্বৰ কুৱেশ্যন, যদি x+y+z=0, তেন্তে দেখুওৱা যে x³+y³+z³=3xyz। ইফ x+y+z=0, শ্ব দেট x³+y³+z³=3xyz। এই কুৱেশ্যনটো আমাৰ 2016 চনৰ হাফ ইয়েলি এক্সামত আহিছে। নেক্সট কুৱেশ্যন, 6 নম্বৰ কুৱেশ্যন, উৎপাদক বিশ্লেষণ কৰা, ফেক্টৰাইজ। কুৱেশ্যন নম্বৰ 1, 12x²-7x+1। কুৱেশ্যন নম্বৰ 2, x³-3x² -x+3। কুৱেশ্যন নম্বৰ 3, যিটো কুৱেশ্যন আমাৰ হাফ ইয়েলি এক্সামৰ 2013 চনত আহিছিল, x²-3x-28। কুৱেশ্যন নম্বৰ 4, a³+b³-8c³-6abc। আৰু আমাৰ লাষ্ট কুৱেশ্যন, 5 নম্বৰ কুৱেশ্যন, 27x³+y³+z³-9xyz। 7 নম্বৰ কুৱেশ্যন, 2015 হাফ ইয়েলি এক্সামত আহিছিল, সত্যাপন কৰা, ভেৰিফাই x³+y³+z³-3xyz=½x+y+z(x-y)² + y-z)² + z-x²। এই কুৱেশ্যনটো বহুত ইম্পৰ্টেণ্ট, গতিকে এই কুৱেশ্যনটো ভালদৰে চালে হয়তো আমাৰ এইবাৰ এক্সামত আহিব পাৰে। আৰু কুৱেশ্যন নম্বৰ 8 বিস্তাৰ কৰা, এই কুৱেশ্যনবিলাক প্ৰতিবাৰ পেপাৰত থাকেই প্ৰায়। 2015 চনৰ হাফ ইয়েলি এক্সামত আহিছিল। 1 নম্বৰ কুৱেশ্যন, 3a-7b-c² কুৱেশ্যন নম্বৰ 2, 3b-2a³। আৰু ঠিক ছেম কুৱেশ্যনটো 2017ৰ হাফ ইয়েলি এক্সামত আহিছিল, 2a-3b³। 9 নম্বৰ কুৱেশ্যন, 6x²+3x³+x⁴ বহুপদটোৰ x² সহগ লিখা। ৰাইট দ্য কোএফিচিয়েন্ট অফ দ্য পলিনমেল 6x²+3x³+x⁴। ইয়াৰ পিছৰ কুৱেশ্যনটো আছে কুৱেশ্যন নম্বৰ 10, ইট ইজ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন। আৰু এইটো হাফ ইয়েৰলি 2013ত আহিছিলে। যদি x+3, 3x² + kx+6ৰ এটা উৎপাদক, তেন্তে কেৰ মান নিৰ্ণয় কৰা। যদি কেৰ মান -11 হয়, তেন্তে x+3টো বহুপদ ৰাশিটোৰ এটা উৎপাদক হ'বনে? ফাইণ্ড দ্য ভেলু অফ কে ইফ x+3 ইজ এ ফেক্টৰ অফ 3x² + kx+6। ইফ দ্য ভেলু অফ কে ইজ -11, দেন উইল x+3 বি এ ফেক্টৰ অফ দ্য পলিনমেল? ইট ইজ ভেৰি ইম্পৰ্টেণ্ট কুৱেশ্যন, গতিকে এই কুৱেশ্যনটো হয়তো এইবাৰ এক্সামত আহিব পাৰে। 11 নম্বৰ কুৱেশ্যন, যদি x=2 and x=1 সমীকৰণৰ 2x+3y=1ৰ এটা সমাধান, তেন্তে কেৰ মান নিৰ্ণয় কৰা।
ফাইণ্ড দ্য ভেলু অফ কে ইফ এক্স ইজ ইকুয়াল টু টু এণ্ড ওয়াই ইকুয়াল টু ওৱান ইজ এ সলিউশ্যন অফ দ্য ইকুয়েশ্যন টুয়েলভ এক্স প্লাছ থ্ৰী ওৱাই ইকুৱেল টু কে। এই কুৱেশ্যনটো 2016ৰ হাফ ইয়েৰ এক্সামত আহিছে। আৰু নেক্সট ক'বলগীয়া কথাটো হ'ল যে এক্সাৰচাইজ 2.5 ইজ ভেৰি ভেৰি ইম্পৰ্টেণ্ট ফৰ দ্য হাফ ইয়েৰলি এক্সামিনেশ্যন। আৰু নেক্সট হাফ ইয়েৰলি এক্সামৰ কাৰণে 2.4 আৰু 2.3 এই তিনিটা পাৰ্ট আমাৰ ভালদৰে চাব লাগিব। আৰু নেক্সট কথা হ'ল যে এক্সাৰচাইজ 2.5ৰ কিছুমান এক্সাম্পল দিয়া আছে আমাৰ বুকত, গতিকে সেই এক্সাম্পলবিলাক এক্সামৰ আগত ভালদৰে চাই যাব লাগিব। গতিকে এইবিলাক ইম্পৰ্টেণ্ট কুৱেশ্যন আমাৰ বহুপদ লেচনটোৰ ভালদৰে চালে আমি হাফ ইয়েৰলি এক্সামত ভাল ৰিজাল্ট কৰিব পাৰি। ধন্যবাদ।